Oh, itu mah deh, Bongaiga jilat, si Honghari rup dalan kurse corona, atau tar poli bekirot, kintu si hokol arokhi asete loke, pohora kot kot ya kuri tulisi, aru moya su wataman tulung ya, tarningo taru ya, tulung ya sokot, arokhi ya kot kot ya wosta kurse, itu mah deh, Bongaiga jilat, si corona, kayak corona ya, gono hongkro mono rup lisi, aru etiali ke prai, eko sati sunoro, odi glok, এই করোনা রোগত আক্রান্ত হইছে আৰু তাৰ পৰিপ্ৰেক্ষিতত চিকিৎসকসকলে যেনে দিনে নিশাই কৰ্মৰত অৱস্থা আছে তাৰ সমান্তৰাল কিন্তু সমান্তৰাল কৈ কিন্তু যিসকল আৰক্ষী লোক আছে তেওঁলোকে নিজৰ পৰিয়ালৰ পৰা দূৰত থাকি এইদৰে তেওঁলোকে তালাচী অব্যাহত ৰাখিছে ইয়াতে তেওঁলোকে প্ৰত্যেকখন গাড়ী তেওঁলোকে তালাচী চলাইছে আৰু প্ৰত্যেক ব্যক্তি তেওঁলোকে তালাচীৰ মূল লক্ষ্য হল তেওঁলোকে প্ৰত্যেক ব্যক্তি মাস্ক চাইছে প্ৰত্যেক ব্যক্তিয়ে মাস্ক পৰিধান কৰিছেনে নাই সেয়া তেওঁলোকে এই তালাচীত তেওঁলোকে চলাইছে আৰু মাস্ক চাইছে আৰু যদি কোনো লোকক মাস্ক পিন্ধা দেখা নাই তেওঁলোকে কক 500 টকাৰ জৰিমনা বিহা হৈছে আৰু এইদৰে জি উত্তৰহৰমৰ আৰক্ষী আছে এই আৰক্ষী এইদৰে কটকৰি অৱস্থাৰ লগে সকলে মাস্ক নিব কানে সকলোকে অৱদান কৰি দিছে আৰু এয়া হল টুলুঙিয়া দৃশ্য যিহেতু বঙাইগাঁৱত যোৱাকালি দিনটোত প্ৰায় 19 জন আৰু আগৰ দিনটোত প্ৰায় 17 জন আৰু আজি বৰ্তমানলৈকে 7 জন লগৰ গাত কৰোনা ধৰা পৰিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত বঙাইগাঁও জিলা উপায়ুক্তই এক কটকটীয়া নিয়ম মানি দিছে আৰু কোনো লোকে যদি মাস্ক পৰিধান নকৰাকৈ ঘূৰি ফুৰে তেন্তে তেওঁক 500 টকা পৰ্যন্ত জৰিমনা বিহাৰ কৰিছে আৰু এয়া সেই তাৰ বাবে এই উত্তৰহলমৰা যি আৰক্ষী আছে তেওঁলোকে ইতিমধ্যে নিৰাপত্তা ব্যৱস্থা কটকটীয়া তুলিছে আৰু এইখিনিতে এটা কথা উল্লেখযোগ্য যে অহা 8 এপ্ৰিল 8 জুলাইৰ পৰা সম্ভৱত এই যি কৰোনাৰ প্ৰতি ভয়াৱহতি লক্ষ্য ৰাখি 8 জুলাইৰ পৰা হয়তো বঙাইগাঁও জিলা পুনৰ লকডাউন ঘোষিত হ'ব পাৰে মই পুনৰ জনাইছোঁ এয়া তেওঁলোকে তালাচী চলাই আছে যিসকল লোকে মাস্ক পিন্ধা নাই তেওঁলোকৰ মাস্ক চেকিং কৰি আছে আৰু সম্পূৰ্ণ কটকটীয়াকৈ এইদৰে তেওঁলোকে তালাচী চলাই আছে এয়া হ'ল বঙাইগাঁও জিলাৰ উত্তৰহলমৰা আৰক্ষীৰ প্ৰসংগনীয় কাৰ্য আৰু তেওঁলোকে এইদৰে মাস্ক পৰিধান কৰা লোকক তালাচী চলাই আছে আৰু কেইবাখনো বাইক ইতিমধ্যে জব্দ কৰিবলৈ সক্ষম হৈছে আৰু ইতিমধ্যে তিনিজন যুৱক পলাবলৈ চেষ্টা কৰিছিল আৰু এই পলাবলৈ চেষ্টা কৰা তিনিজন যুৱকক কৰাত্ব কৰিছে আৰু মই সেই দৃশ্যপন বুলি দেখাইছোঁ এই তিনিজন যুৱকে কিছুমান পূৰ্বে পলাবলৈ চেষ্টা কৰিছিল কিহৰ কাৰণে পলাবলৈ চেষ্টা কৰিছিলে ছাৰ মই তো ছাৰ মোৰ বাৰ্থডে আছিল মই তাতে গৈছিলোঁ এটা দাদাৰ লগত তো আহাৰ সময়ত ইয়াৰ লগত লগ পালোঁ তাৰপিছত ই ক'ল যে বল মোৰ লগত তো মই মানে ইয়াৰ লগত আহি পৰিলোঁ তো ঘৰ পৰা অনা নাই মোৰ তো পিলপিলি আছে মানে ইয়াৰ লগত কিবা ইয়াৰ বাইদেউৰ মানে ই প্ৰেগনেণ্ট মানে মাস্ক মানে ঘৰতে আছে মানে ফটকৰি আহি হ'ল মাস্ক নিপিন্ধা তিনিজন লোকক এই শালমৰা আৰক্ষী ইতিমধ্যে আটক কৰিছে আৰু এই হ'ল শালমৰা আৰক্ষীৰ কাৰ্য আৰু তেওঁলোকে এইদৰে দিনে নিশাই কষ্ট কৰি আছিল তেওঁলোকে চিকিৎসকসকলৰ সমান্তৰাল গৈ তেওঁলোকে এইদৰে তালাচী অব্যাহত ৰাখিছে আৰু কৰোনাৰ বিৰুদ্ধে যি যুঁজ সেয়া অব্যাহত ৰাখিছে।